মেগলিয় ৰাচেল কোম্পানীৰ গহপুৰত চাৰিখনকৈ চাহ বাগিচা আছে আৰু যিহেতু দুৰ্গা পূজা আহি আছে দুৰ্গা পূজাৰ প্ৰাকখনত বিশ শতাংশকৈ যি চাহ শ্ৰমিকসকল আছে তেওঁলোকক বনাছ দিয়াৰ কথা চলি আছিল কিন্তু শেহতীয়াকৈ খবৰ আহিছে যে দহ শতাংশকৈহে ব'নাছ দিয়া হ'ব আৰু তাৰ লগে লগে বিষয়টোৱে চাহ শ্ৰমিকসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো বিশ শতাংশ আশা কৰি আছিল আৰু এতিয়া শেহতীয়াকৈ যি দহ শতাংশ দিয়াৰ কথা ওলাইছে তাক লৈ কিন্তু তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে চাহ শ্ৰমিকসকলে আৰু মোৰ সৈতে আছে বিশ্বনাথ জিলাৰ আচাৰ সাধাৰণ সম্পাদক নীলোৎপল ৰবি দাস মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিশ শতাংশৰ পৰিৱৰ্তে দহ শতাংশ কথা এটা ওলাই আছে বনাঞ্চলৰ পূজাৰ সময়ত গতিকে এই বিষয়টোৰ ওপৰত কি প্ৰতিক্ৰিয়া আগবঢ়াব প্ৰথম কথাটো হ'ল এই অসমৰ বৃহৎ এক উদ্যোগ চাহ উদ্যোগটো জীয়াই থক ৰখাৰ ক্ষেত্ৰত আমাৰ এই চাহ শ্ৰমিকসকলে যি তেওঁলোকে বৰঙণি আগবঢ়াইছে সেই বৰঙণি প্ৰত্যেক বছৰে বা প্ৰত্যেক ক্ষেত্ৰতে আমাৰ এই কোম্পানীসমূহৰ মালিকসকলে কিন্তু এই বৰঙণি উচিত মৰ্যাদা কিন্তু প্ৰদান নকৰে শ্ৰমিকসকলক আৰু তেওঁলোকে বৰঞ্চ এই শ্ৰমিকসকলক শোষণ কৰি যিমান যিমান পাৰে শোষণ কৰা এটা প্ৰচেষ্টা তেওঁলোকে হাতত লয় আৰু আপোনালোকে সকলোৱে জানে যে দুৰ্গা পূজাই হওক বা কালী পূজাই হওক এই পূজাৰ আগত আমাৰ শ্ৰমিকসকলৰ যি প্ৰাপ্য অধিকাৰ যে বনাছ বিশ শতাংশ বনাছৰ কাৰণে প্ৰত্যেকবাৰে কিন্তু আমাৰ এই চাহ শ্ৰমিকসকলে আন্দোলন কৰিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ অসমতে বনাছৰ কাৰণে কিন্তু কেতিয়াবা গুলিবিদ্ধ হৈ শ্ৰমিক মৃত্যুমুখত পৰিবলগীয়াও এনেকুৱা ঘটনা অসমত হৈ গৈছে গতিকে আমি অত্যন্ত এইটো লাজ পাইছোঁ বা আমি অত্যন্ত এই গৰিহণা দিছোঁ যে মেক্ৰ' ৰাচেল কোম্পানীয়ে এই শ্ৰমিকসকলক বিশ শতাংশৰ পৰিৱৰ্তে দহ শতাংশ বোনাছ দিবলৈ তেওঁলোকে ৰাজি হৈছে এই কথাটো ইতিমধ্যে বহুলভাৱে চৰ্চিত হৈছে আৰু বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গতিকে আমি আহ্বান জনাইছোঁ আমি অসম চাৰি ছাত্ৰ সন্থাৰ তৰফৰ পৰা অসম চৰকাৰকে হওক বা এই শ্ৰমিকসকলে প্ৰতিনিধিত্ব কৰা অসম চাহ মজুৰ সংঘক আমি আহ্বান জনাইছোঁ যে কোনো ক্ষেত্ৰত যাতে শ্ৰমিকসকলক অন্যায় কৰা নহয় শ্ৰমিকসকলৰ যি প্ৰাপ্য অধিকাৰ বিশ শতাংশ বনাছ কিন্তু তেওঁলোকে প্ৰদান কৰিব লাগিব বিছ শতাংশ বনাছ যদি তেওঁলোকে যদি প্ৰদান কৰা নহয় তেনেহ'লে সমগ্ৰ চাহ বাগিচাতে এক বৃহৎ বেয়া পৰিৱেশৰ এটা সৃষ্টি হ'ব আৰু তাৰ কাৰণে কিন্তু জগৰীয়া হ'ব চৰকাৰ বা বাগিচাৰ কৰ্তৃপক্ষ নহ'বা আমাৰ এই যি শ্ৰমিকসকলে প্ৰতিনিধিত্ব কৰে এই চাহ চাহ মজুৰ সংঘৰ কিন্তু নেতা বিষয়াই কিন্তু ইয়াৰ ক্ষেত্ৰত জড়িত হ'ব তেওঁলোকে জগৰীয়া হ'ব চাহ শ্ৰমিকসকলে বহু কষ্ট কৰি তেওঁলোকে পাত তোলে তেওঁলোকক বিশ শতাংশ দিব লাগে কাৰণ তেওঁলোকে ইয়াৰ প্ৰায় পোৱা তেওঁলোকক যথেষ্ট কষ্ট কৰে তাৰ পাছতো আচলতে তেওঁলোকক আচলতে কিয় শোষণ কৰিব বিচাৰে বা দহ শতাংশতে কিয় সন্তুষ্ট ৰাখিব বিচাৰে তেওঁলোক বনাছৰ যি বিশ শতাংশ এই বিশ শতাংশ বনাছটো আমাৰ চাহ শ্ৰমিকৰ ৰাইজৰ কাৰণে এটা আৱেগ হয় এই আৱেগক এই আৱেগক কিন্তু সন্মান জনাব লাগিব প্ৰত্যেকেই গতিকে তেওঁলোকৰ এই আৱেগক যদি কোনোবাই লৈ ল'ৰা ধেমেলি খেলে তেনেহ'লে বাগিচাৰ কিন্তু পৰিৱেশ বিনষ্ট হ'ব আৰু এই পৰিৱেশ বিনষ্ট হোৱা এই কামটো আমি কেতিয়াও অসম চাৰি ছাত্ৰ সন্থাই কেতিয়াও আমি আমি কেতিয়াও ভাল নাপাম গতিকে পুনৰবাৰ আমি আহ্বান জনাইছোঁ যে মেক্ল' ৰাচেল কোম্পানীৰ যিসকল মালিক আছে মালিক পক্ষত যিখিনি এই বাগিচাসমূহ চলাই আছে তেওঁলোকে যাতে কোনো ক্ষেত্ৰত যাতে বিশ শতাংশৰ পৰিৱৰ্তে দহ শতাংশ বা তাতকৈ তলত যাতে বনাছ দি প্ৰদান নকৰে নহ'লে কিন্তু পৰিমাণ পৰিণাম কিন্তু ভীষণ হ'বগৈ নিশ্চয়কৈ দহ শতাংশ বনাছ কোনো পধ্য মানি নলয় এয়া স্পষ্ট কৰি দিছে কাৰণ ব্যক্তিগত যিসমূহ চাহ কোম্পানী আছে মেয়কদল ৰাছেল গহৰ চাৰিখনকৈ আছে আৰু এইবাৰো দহ শতাংশ বনাছ তেওঁলোকে কোনোপধ্যে মানি নোলোৱাৰ হুংকাৰ প্ৰদান কৰিছে